ফেসবুকৰ যিকোনো ভিডিঅ' আপোনালোকে আপোনাৰ ফোন গ্যালাৰীত যদি ডাউনলোড কৰিব বিচাৰে চাওক এই ভিডিঅ'টো। নমস্কাৰ বন্ধুসকল, সকলোকে স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ' লৈ। আৰু এই চেনেলত বহুত দিন ভিডিঅ' দিয়া হোৱা নাছিলে, তো তাৰ কাৰণে আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ। আজিৰ এই ভিডিঅ'ত আপোনালোকক দেখুৱাম যিকোনো ভিডিঅ' ফেসবুকৰ পৰা আপোনালোকে কেনেকৈ ডাউনলোড কৰিব আপোনাৰ গেলেৰীত। তো বলক তেনেহ'লে আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। কিন্তু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেল আইকন প্ৰেছ কৰি দিব, যাতে মই যেতিয়া ভিডিঅ' আপলোড দিম তেতিয়া পোনপ্ৰথমে আপোনাৰ ওচৰত নটিফিকেশ্যন যায়। পোনপ্ৰথমে মই ফেসবুক অপেন কৰি লৈছোঁ, মোৰ ফেসবুক প্ৰফাইলটো অপেন কৰি লৈছোঁ আৰু ইয়াৰ পৰা মই যিকোনো এটা ভিডিঅ' আপোনালোকক ডাউনলোড কৰি দেখুৱাম। তো পোনপ্ৰথমে মই ভিডিঅ' এটা চিলেক্ট কৰি লওঁ। আপোনালোকে যিকোনো ভিডিঅ' চিলেক্ট কৰি ল'ব পাৰে, মই যিহেতু এইকেইটা ভিডিঅ' চিলেক্ট কৰি লৈ আছোঁ। তাৰপিছত আপোনালোকক দেখুৱাম কোনটো ভিডিঅ' মই ডাউনলোড কৰিম আৰু কেনেকৈ ডাউনলোড কৰিম মোৰ ফোন গেলেৰীত। তো আপোনালোকে ভালদৰে চাই থাকিব। এতিয়া মই এই ভিডিঅ'টো ডাউনলোড কৰি দেখুৱাম আপোনালোকক। পোনপ্ৰথমে ভিডিঅ'টো ক্লিক কৰিছোঁ, ক্লিক কৰাৰ পিছত এটা 3 ডট পাব, দেখিছে তলত এটা 3 ডট আছে, 3 ডটটোত ক্লিক কৰি দিব আৰু ক্লিক কৰাৰ লগে লগে ইয়াত এটা লিংক আহিছে, কপি লিংক, তাত ক্লিক কৰি দিছোঁ। ক্লিক কৰাৰ পিছত এতিয়া মই পুনৰ যাম বেক হৈ আৰু অপেন কৰিম ক্ৰ'ম ব্ৰাউজাৰ। আপোনালোকেও অপেন কৰিব ক্ৰ'ম ব্ৰাউজাৰ। তাৰপিছত ইয়াত চাৰ্চ বাৰত টাইপ কৰিব ফেসবুক ভিডিঅ' ডাউনলোডাৰ বুলি চাৰ্চ কৰি দিব টাইপ কৰি। মই যিহেতু কৰি দি আছোঁ আৰু এতিয়া চাৰ্চ কৰি দিয়ক, যিহেতু ফেসবুক ভিডিঅ' ডাউনলোডাৰ হৈ গ'ল। আৰু ইয়াত প্ৰথমতে অপশ্যন এটা আহিছে দেখিছে, এইটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত ইয়াত যিটো ডাউনলোড অপশ্যন দেখিছে তাত ছাইডত এটা বক্স আছে, তাত আপুনি যিটো লিংক কপি কৰিছিলে সেই লিংকটো পেষ্ট কৰি দিব। ইয়াত মই পেষ্ট কৰি দিছোঁ, চাওক বেয়া। তাৰপিছত ডাউনলোড কৰি দিব। ডাউনলোড কৰাৰ লগে লগে অকণমান সময় লাগিব আপোনাক ডাউনলোড হওঁতে। তো তাৰপিছত দেখুৱাই আছোঁ আপোনালোকক। এতিয়া ইয়াত আপুনি ভিডিঅ'টো দেখিব পাৰিছে এইটো, আৰু ইয়াত দুটা কোৱালিটিৰ ভিডিঅ' ডাউনলোড কৰিব পাৰিব, নৰ্মেল আৰু ফুল HD। তো আপোনালোকে যিটো হ'লেও কৰি ল'ব পাৰে, যিকোনো এটা ক্লিক কৰি দিব আৰু মই কৰি দিছোঁ। এতিয়া মোৰ ভিডিঅ' ডাউনলোড হৈ যাব। তলত দেখিব আপোনালোকে, এয়া দেখিছে নহয় ডাউনলোড ফাইল বুলি আছে, এয়া অলৰেডি ডাউনলোড হৈ গৈছে। মই অপেন কৰি দেখুৱাইছোঁ আপোনালোকক। এয়া চাওক, এয়া ভিডিঅ'টো ডাউনলোড হৈ গৈছে। আৰু এই ভিডিঅ'টো সঁচাকৈ গেলেৰীত ডাউনলোড হৈছে নে নাই হোৱা মই আপোনালোকক দেখুৱাম। গেলেৰী অপেন কৰিছোঁ। অপেন কৰাৰ পিছত ইয়াৰ প্ৰথমতে দেখিব আপোনালোকে চবচে ওপৰতে ওলাব, এয়া দেখিছে এইটো মোৰ যিহেতু ভিডিঅ'টো ডাউনলোড হৈছে গেলেৰীত। তো আপোনালোকেও এনেকৈ সহজতে যিকোনো ভিডিঅ' ফেসবুক নতুবা ইনষ্টাগ্ৰামৰ পৰা ডাউনলোড কৰিব পাৰিব। আই হোপ, আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে তেনেহ'লে লাইক এটা কৰি দিব আৰু চেনেলটো যদি কৰিলে ছাবস্ক্ৰাইব কৰি দিব। নেক্সট ভিডিঅ' লগ পাই আছোঁ, তেতিয়ালৈকে সকলোকে জনাইছোঁ বাই বাই, জয় আই অসম।